হালধীয়া পাতবোৰ হাতৰ পৰা সৰি পৰিল। যিখন হাতৰ শিপা মুকলিছিল আইৰ গৰ্ভত, তই হালধীয়া ফুল ভাল পাইছিলি। ফুলবোৰ এটা সময়ত হালধীয়া পাত হৈ গৈছিল, তথাপি তই হাঁহিয়ে ভাল পাইছিলি। সেই হালধীয়া পাতবোৰ সৰি পৰিল অৱশেষত, অৱশেষত তই ঈশ্বৰৰ ওচৰলৈ গুচি গ'লি, মোৰ কথাও নুশুনিলি। সূৰ্যটোৰ কথা আমি সপোনত নহয় পৃথকত পাতিম দে। ধূপৰ ধোঁৱা আৰু সলিতাৰ গোন্ধত তোক উটুৱাই দিব বিচৰা নাছিলো বুজিলে। হালধীয়াৰ আঁৰত বহু ৰং বাকী ৰ'ল, সেই ৰঙৰ পৰৰ মাজত আমি উমলি থাকিবলৈ বিচাৰিছিলোঁ।